ุปสรรคของจัตตาร์อันเดียดขันดุลย์อาปนลกสวากตมจันทร์สุมอยบทมาราจิอาหิอุปสิทธิสุกุลักษณ์จิลาโรติขิคอมาร์บอนธาร์ศรีศรีฮัจุริกานามกรดอาร์ฮัจุริกานามกรดที่มือเดมิลิจุลีดีฮานามอร์ดเลดีฮาปุริบขันกุริบอามีดีฮานามอร์มาจัลเลจัมคิดว่าพรุ่งนี้แคมราบสันพรหันตอกมอยดีข้าวบอลกุศลที่ปุโรนีเอตานามกรอุนุสโชนอตีที่มือเดเอนามกรปฏิสถาคุริศิลอาร์วาจิขีนามกรมุจยาเตที่มือเดมิลิจุลีดีฮานามอร์ดเลจิฮกอลมหิลายาดุปสิทธิสิเขกอลที่มือเดดีฮานามปุริบขันกุริบอามีดีฮานามอร์มาจัลเลจัมขีดอาปนลกจันไนสุเจ้าฮอมIt is one of your entertainment channel, wrong channel. It is more of a homot. Uthiha prajan mor mazalek. I don't mix cinta sorsa. Uthiha prajan mor mazalek. Loija bor karon. It is more of a rambo kori se. Ene khundor onustan. Upahana rokham jatra. Aru ye kham jatra. It is more of a ami dekhisu. A homor. Imur or pura khimol. It is more of a protect kon namghor. Protect to mandir. It is more of a ek khundor poribe khundor bataboron sisi hoyse.গাঁও খনৰ সকলো মহিলা পুৰুষ সমন্বিতে সকলো ওলাই আহি এই সুন্দৰ অনুষ্ঠানটো আগভাগ লৈছে গতিকে এনে এক অনুষ্ঠান উঠি অহা প্ৰজন্মক নিশ্চয় আধ্যাত্মিক দিশৰ প্ৰতি আকৃষ্ট কৰিব গতিকে আমি কথা পাতিম সকলোৰে লগত কিন্তু প্ৰথমে আমি মিলিজুলি দিহা নামৰ দলৰ মহিলাসকলৰ আমি দিহা শুনি ল'ম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম
কৃষ্ণ কৃষ্ণ কে রাম হি কে রুহে কঙ্কনে করে করত দীপিতি ও পাদ পদ্ম দুখানিক দেখন রত্নময় নপুরে করন্ত আছে ঘু যাক দেখি ভকতৰ পৰম কৃষ্ণ বৈকুণ্ঠক হিয়েৰি প্ৰভু নৰৰু দৈব কিৰ পুত্ৰৰূপে জন্ম বসুদেৱে কুলে লয়া যায় অথিৰ যমুনা নৈ শিয়ালে বা দেখুৱাই অযুগ মায়া কানিলে বসুদেৱ ৰাইহে কৃষ্ণকে লয়া যায় গকুলৰ যুগ মায়া কানিলে হলাই ৰাম ৰামে বকু মন মান
উপাসনার অসম যাত্রা আমার এই অনুষ্ঠান অব্যাহত থাকিব কিন্তু এইখিনিতে আমি লোব লাগিব খন্তেক বাণিজ্যিক বিরতি আপনাদের আঁতরি না যাব চাই থাকবে আমার বিশেষ অনুষ্ঠান খন্তেক বাণিজ্যিক বিরতির পিছত পুনের উভতি আইসো উপাসনার অসম যাত্রার এই অনুষ্ঠানলৈ বিরতির পিছত পুনের আইসো আমার বিশেষ অনুষ্ঠান উপাসনার অসম যাত্রা। আমি ইতিমধ্যে গোলাঘাট জেলার কমারবন্ধা শ্রী শ্রী হাজরিকা নামঘরত উপস্থিত আছো। মিলিজুলি দিহা নামৰ দলে দিহা পরিবেশন করেছে, আমি পুনের দিহা নামৰ মাজে সোমাই গেছি। Oh,
শংকর মাধব দুজন গুরু দুটি নাম ধারা ও শংকর পূজা মাধব চন্দ জগ খন্তেক বিরতির পিছত পুনৰ উভতি আহিছোঁ আমাৰ বিশেষ অনুষ্ঠান উপাসনাৰ অসম যাত্ৰা। আমি বৰ্তমান গোলাঘাট জিলাৰ কমাৰবন্ধাৰ শ্ৰী হাজৰিকা নামঘৰত উপস্থিত আছোঁ আৰু ইতিমধ্যে আপোনালোকে দিহানাম শুনি আছে, মিলিজুলি দিহানামৰ দলৰ। আমি পুনৰ দিহানামৰ মাজলৈ যাম, তাৰ পূৰ্বে আমি অকণমান আমাৰ লগত কেইবাগৰাকীও বয়োজ্যেষ্ঠ ব্যক্তি আছে, আমি তেখেতসকলৰ লগত কথা পাতিম, আইসকলৰ লগত কথা পাতিম। ইমান সুন্দৰ আপোনালোকে নামঘৰ প্ৰতিষ্ঠা কৰিলে, আৰু মই অকণমান আগতে 1919 বুলি কৈছিলোঁ, কিন্তু 1919 নহয়, 1822 চনতেই প্ৰতিষ্ঠা হৈছিলে। আৰু আজিৰ তাৰিখত যদি চাওঁ তেতিয়াহ'লে 201 বছৰ ইতিমধ্যে এই নামঘৰে অতিক্ৰম কৰিছে। ইমান পুৰণি নামঘৰ, এই পুৰণি নামঘৰ 200 বছৰ ধৰি আপোনালোকে ইয়াত যিখিনি ধৰ্মীয় ৰীতি নীতি সেইখিনিৰে কাম কাজ কৰি আহিছে। কিন্তু এই নামঘৰ ভাগ হাজৰিকা নামঘৰ কিয় হ'ল, সেই কথাটো অকণমান জনাব নেকি? আমাৰ 1822 খ্ৰীষ্টাব্দৰ পূৰ্বে মানৰ আক্ৰমণৰ সময়ত দুজন বকু আৰু শ্ৰী বকু আৰু কণ বুলি দুজন মানৰক্ৰমত এফালে পলাই আহিছিলে। আহি পেলাই তেওঁলোকে ইয়াতে বসতি স্থাপন কৰিছিল। সেইদিনৰ পৰাই তেওঁলোকে ইয়াত অঞ্চলত আছিল। থকাৰ পিছত তেখেতলোকে বোধহয় আমি এনে জনামতে 1826 খ্ৰীষ্টাব্দত এই নামঘৰ ভাগ তেখেতলোকে প্ৰতিষ্ঠা কৰিছিল। তেতিয়াৰ পৰাই সেই তেখেতলোক হাজৰিকা আছিল আৰু তেতিয়াই সেই হাজৰিকা নামঘৰ বুলি তেওঁৰ পৰাই জনাজাত হয়। ৰং চেনেলৰ উপাসনাৰ অসম যাত্ৰা চাইছেনে নাই? চাইছোঁ। সেইটো সময়ৰ কাৰণে আমি সদায় মানে 6টা বজাত মানে আজৰি হৈ আৰু মানে টিভি ওচৰত বহোঁয়ে। আৰু ইয়াৰ জৰিয়তে মই ৰং চেনেলৰ সমূহ কৰ্মকৰ্তালৈ আন্তৰিক অভিনন্দন জনাইছোঁ, যাতে ভৱিষ্যতেও যাতে আমাৰ এনেকৈ থলুৱা আইসকলকো যাতে এনেকৈ আমাৰ কলাকৃষ্টিসমূহ লৈ যাবলৈ লৈ যায়হি, যেন অন্যকো দেখুৱায়গৈ আমাৰ মানে যিখিনি মানে কলাকৃষ্টি আছে, তাৰে আশাৰে ৰং চেনেলৰ সমূহ কৰ্মকৰ্তালৈ বৰ্তমানে যেনেকৈ চলিছে ভৱিষ্যতে যাতে তাতোতকৈও যাতে ভালকৈ মানে ৰং চেনেলটো আৰু উন্নতি হয়, মোৰ ফালৰ পৰা এয়াই আমাৰ আইসকলৰ ফালৰ পৰাও মই ৰং চেনেললৈ আমাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ইমান এটা সুন্দৰ অনুষ্ঠানত যদি ইয়াত বহি হাত চাপৰি বজাইছে, দিহানাম গাইছে, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। এইটো আমি পাম বুলি ভবাই নাছিলোঁ, আজি পাই মানে মই নথৈ আনন্দিত হৈছোঁ আৰু ৰং চেনেললৈ অনেক ধন্যবাদ জনাইছোঁ। ভাল লাগিছে আপোনালোক আহি আজি ইয়াত উপস্থিত হৈছেহি। আমিও প্ৰথমবাৰ এনেকৈ আপোনালোকৰ সন্মুখত মানে এই আপোনাৰ পৰিৱেশন কৰিছোঁ।
মই কৈছো এক আধ্যাত্মিক পৰিৱেশ সৃষ্টিৰ কাৰণে ইতিমধ্যে ৰং চেনেল এনেধৰণৰ এটা অনুষ্ঠানৰ জৰিয়তে সমগ্ৰ অসমত আধ্যাত্মিক চিন্তা চৰ্চাৰ বীজ সিঁচিবৰ কাৰণে অনুষ্ঠান আয়োজন কৰিছে আৰু সেই অনুষ্ঠানৰ মাজৰ এক অংশ ইতিমধ্যে হৈছে গোলাঘাট জিলাৰ কমাৰবন্ধা শ্ৰী শ্ৰী হাজৰিকা নামঘৰৰ এইসকল অংশীদাৰ ৰাইজ। আমি পুনৰ দিহা নামৰ মাজলৈ যাম, কিন্তু খন্তেক লৈছোঁ শ্ৰম বাণিজ্যিক বিৰতি। খন্তেক বাণিজ্যিক বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছোঁ আমাৰ এই অনুষ্ঠানলৈ। ইতিমধ্যে আমি উপস্থিত আছোঁ গোলাঘাট জিলাৰ ঐতিহাসিক কমাৰবন্ধাৰ শ্ৰী শ্ৰী হাজৰিকা নামঘৰত আৰু ইয়াত মিলিজুলি দিহা নামৰ দলে দিহা পৰিৱেশন কৰিছে। আমি দ্বিতীয়টো দিহা নামৰ মাজলৈ সোমাই গৈছোঁ।
প্ৰতিজোপা বৃক্ষ নানা ৰঙে শুভি আছে উদ্যানৰ বৈক্ষ কৃষ্ণ কৃষ্ণ হে ৰাম সোণালী পদুমৰ ফুলে সুবাস বিলাই দেব নারায়ণ প্রভু দেব নারায়ণ গ্রাহ মুখে গজেন্দ্র ককরা পরিত্রাণ কৃষ্ণা তুৰ হুয়া পৰে গজ ৰাজ ও লাহে লাহে নামে হবে সৰু বৰৰ মাজৰ কৃষ্ণ হৃদয়তে আছে এটি ভক্তি সৰু বৰ ভক্তি সৰু বৰ পানীৰ মাজে যুদ্ধ লাগে গ্ৰাহ গজেন্দ্ৰ ৰাম ৰাম আর
উপাসনার অসম যাত্রা এই অনুষ্ঠানটির পর আজি আমি বিদায় লব লাগিব। আমি বর্তমান উপস্থিত আছিল গোলাঘাট জেলার ঐতিহাসিক কমারবন্ধার শ্রী শ্রী হাজরিকা নামঘরত।